অসম চৰকাৰে মিছিং স্বায়ত্বশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ গৈ আছে আৰু ইতিমধ্যে তেখেতলোকে এখন প্ৰস্তাৱিত যি মিছিং স্বায়ত্বশাসিত পৰিষদ নতুনকৈ গঠন হ'ব তাৰ এখন খচৰা তালিকা প্ৰকাশ কৰিছিলে আগষ্ট মাহত আৰু তেখেতলোকে সেই খচৰা তালিকাৰ ওপৰত কাৰোবাৰ যদি অভিযোগ আছে তেনেহ'লে সেই অভিযোগ দাখিল কৰিবৰ কাৰণে 16 আগষ্টৰ পৰা 16 ছেপ্টেম্বৰৰ ভিতৰত একমাহৰ সময়সীমা দিছিল কিন্তু পৰিতাপৰ কথা যে এই যি জাননী এই জাননী কিন্তু ধেমাজি জিলা উপায়ুক্ত কাৰ্যালয়ৰ ৱালত আঁৰি থোৱাৰ বাহিৰে কোনো ব্লকলৈ বা কোনো পঞ্চায়ত অফিচলৈ পঠোৱা নহ'ল যাৰ কাৰণে আমাৰ যিসকল অনামিচিং ৰাইজ এই ৰাইজে কিন্তু এই কথাখিনি গম নাপালে শেষৰ মুহূৰ্তলৈ গম পাইছে শেষ মুহূৰ্তলৈকে গম পাইছে আৰু 16 তাৰিখৰ সন্ধিয়া 4 বজালৈকে যিমান পাৰে সকলোৱে আহি অভিযোগ দিছে আমাৰ কথা হ'ল আমি মিছিং স্বায়ত্ব পৰিষদৰ যি নিৰ্বাচন হ'ব এই নিৰ্বাচনৰ আমি বিৰোধিতা কৰা নাই এই নিৰ্বাচন অনুষ্ঠিত হৈছে তেখেতলোকে অনুষ্ঠিত কৰক কিন্তু 2004 চনতো তেখেতলোকে যি বিসংগতিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছিলে সেই সময়ৰ কংগ্ৰেছ চৰকাৰৰ যি ভূমিৰ ভ্ৰমণৰ নেতৃত্বত কেবিনেট ছাব কমিটি গোগামুখলৈ আহিছিল তেখেতলোকক আমি প্ৰতিহত কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তেতিয়া নিৰ্বাচন হোৱা নাছিল পুনৰ 2013 চনত সেই নিৰ্বাচন অনুষ্ঠিত কৰিব ল'লে কিন্তু আমি পিছত যেতিয়া ইয়াত অভিযোগ কৰিলোঁ অসম চৰকাৰৰ লগত আলোচনা কৰিলোঁ তেতিয়া ধেমাজি জিলা প্ৰশাসনৰ লগত আমি আলোচনা কৰি 117খনকৈ অনামিচিং গাঁও আমি কাটিবলৈ সক্ষম হৈছোঁ এইবাৰো ঠিক তেনেকৈ তেখেতলোকে বিসংগতিপূৰ্ণ এখন খচৰা তালিকা প্ৰকাশ কৰিছে 2019 চনতো সেই বিসংগতিপূৰ্ণ তালিকা প্ৰকাশ কৰিছিল কিন্তু আমি ধেমাজি জিলা উপায়ুক্তক এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ যে 2013 বৰ্ষত যথেষ্ট এক পৰিৱেশ পৰিস্থিতি বেয়ালৈ ঢাল খাইছিল গতিকে আকৌ যদি সেই ভুলকে কৰে 19 চনতো তেনেকুৱা ধৰণৰ এক পৰিৱেশ সৃষ্টি হ'ব পাৰে বুলি আমি মেমৰেণ্ডাম দিয়াত জিলা উপায়ুক্ত ডাঙৰীয়াই সেই সময়ত 13 চনত নিৰ্বাচন নোহোৱাকৈ দুটা সমষ্টি এটা হ'ল চিমেনচাপৰি মুক্তিয়া আৰু এটা হ'ল আমাৰ চিলাপথাৰৰ অকাজান কিন্তু চিমেনচাপৰিৰ যিখিনি মানুহ তেখেতলোকে আমি মিছিং স্বায়ত্ব পৰিষদত থাকিম বুলি 19 চনত লিখি দিয়াৰ কাৰণে মুক্তিয়াৰৰ সমষ্টিটো নিৰ্বাচন হ'ল কিন্তু অকাজান সমষ্টিটো নিৰ্বাচন নহ'ল এইখিনিতে কিছু ৰাজনৈতিক কথা বতৰা আছে যাৰ কাৰণে চিমেনচাপৰিৰ মানুহখিনিয়ে মিছিং স্বায়ত্ব পৰিষদত থাকিম বুলি ক'লে আৰু আমিও আপত্তি নকৰিলোঁ কিন্তু মিছিং স্বায়ত্ব পৰিষদত কোনোবাই থাকিম বুলি কোৱাৰ কাৰণে গোটেই ৰাইজে যে থাকি ল'ব সেই ভাবি লোৱাটো কিন্তু ভুল 19 চনত তেখেতলোকে 13 চনৰ দৰে নিৰ্বাচন পাতিলে কিন্তু এতিয়া পুনৰ নিৰ্বাচন তেখেতলোকে পাতিব বিচাৰিছে যিহেতু ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰিছে ষষ্ঠ অনুসূচী তেখেতলোকক প্ৰদান কৰিব আৰু সেইকাৰণে এবাৰ 6 চিডুল যি ব্যৱস্থা এই ব্যৱস্থাৰ ভিতৰত তেখেতলোকে স্বায়ত্বশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ গৈ আছে তাৰ কাৰণে তেখেতলোকক প্ৰয়োজন হয় 50% ওপৰত তেওঁলোকৰ জনসংখ্যা দেখাব লাগে আৰু সেইকাৰণে চলে বলে কৌশলে ধেমাজি জিলাখনৰ জোনাইৰ পৰা গোগামুখলৈকে আমাৰ বহুতো অনামিচিং ৰাইজৰ ঘৰ আৰু কৃষিভূমি তেখেতলোকৰ অঞ্চলত অন্তৰ্ভুক্ত কৰি লৈছে আমাৰ ৰাইজে ভাবি আছে যে মোৰ গাঁওখন পৰা নাই কিন্তু আমাৰ ৰাইজে এই কথাটো আচলতে বুজি উঠা নাই যে মোৰ গাঁওখন কোন ৰাজহ গাঁও অন্তৰ্ভুক্ত অৰ্থাৎ তেখেতলোকে কি কৰিছে ৰাজহ গাঁওবিলাক তেখেতলোকে অন্তৰ্ভুক্ত কৰি লৈছে ক'ৰবাত যদি মিৰি পথাৰ বুলি উল্লেখ আছে কিন্তু দেখিব সেই মিৰি পথাৰখনত কোনো মিচিং মানুহৰ খেতি কৃষিভূমি নাই আৰু সেই মিৰি পথাৰখন তেওঁলোকে ভৰাই লৈছে আৰু তেখেতলোকৰ যিখন এতিয়া নতুন সংবিধান বা সংশোধন কৰিছে তাত তেখেতলোকে উল্লেখ কৰিছে যে মিচিং বুলি নহয় গোটেই ST সকলক লৈ তেখেতলোকে 6 চিডুল বিচাৰিছে মিচিং স্বায়ত্বশাসিত পৰিষদ হ'ব নামটো মিচিং স্বায়ত্বশাসিত পৰিষদৰ এটা জনগোষ্ঠীক লৈ হ'ব কিন্তু তেখেতলোকে সংখ্যাটো দেখাইছে সকলো জনজাতীয় লোকক গতিকে এই ধৰণৰ যিবিলাক বিসংগতিপূৰ্ণ তেখেতলোকৰ প্ৰচাৰ বিসংগতিপূৰ্ণ যিবিলাক ব্যৱস্থা তেওঁলোকে লৈছে তাৰ আমি বিৰোধিতা কৰিছোঁ তাৰ আমি ঘূৰ বিৰোধিতা কৰিছোঁ আৰু ইতিমধ্যে ধেমাজি জিলা উপায়ুক্তই যিজন অতিৰিক্ত উপায়ুক্তক এই দায়িত্ব অৰ্পণ কৰিছে যাদৱ পেগু ডাঙৰীয়া আমি যাদৱ পেগু ডাঙৰীয়াক ইতিমধ্যে আমাৰ অভিযোগ দাখিল কৰিছোঁ আৰু আমি আশাবাদী যে তেখেতলোকে আমাৰ অভিযোগক গুৰুত্ব দিব আৰু তেখেতলোকৰ যি প্ৰাপ্য মিচিং জনগোষ্ঠীৰ যি প্ৰাপ্য সেয়া পাওক আমি তাত দিমত দিবলগীয়া নাই কিন্তু আনৰ প্ৰাপ্য দিবলৈ যাওঁতে আমাৰ প্ৰাপ্য খৰ্ব কৰিব সেইটো কেতিয়াও হ'ব নোৱাৰে জাতি মাটি ভেটি কথা কোৱা অসম চৰকাৰে এটা জাতিৰ ভেটি মাটি এটা জাতিক সুৰক্ষিত কৰিবলৈ যাওঁতে আন জাতিৰ ভেটি আৰু মাটি
বা জাতিটোৰ অস্তিত্বক নিষেধ কৰিব সেইটো কেতিয়াও মানি লোৱা নহ'ব। যিজন মুখ্যমন্ত্রী ডাঙরিয়ায় ছয় জনগোষ্ঠীক জনজাতি প্রদান করবর কারণে আদিত্য শাখলাই বা আমার বর্তমানের জনজাতীয় লোকসকলের আলোচনা করব লাগবে বলে কই থাকে সেইজন মুখ্যমন্ত্রী ডাঙরিয়ায় কিন্তু বর্তমান সময়ত মিচিং সাহিত্য পরিষদক সিক্স শিডিউল দিবর সময় অনামিসিং সকলক কিয় এবারও সুদিব লাগে বলে ভাব তেখেতে নেভাবিলে, কিয় এবাৰো নেভাবিলে যে অনামিসিং সকলের অধিকার মিচিং সাহিত্য পরিষদের অন্তর্ভুক্ত হলে যে খর্ব হব এই কথাটো তেখেতে কিয় নেভাবিলে। তেখেতে কৈ দিছিলে যে ছয় জনগোষ্ঠীক যদি জনজাতি মর্যাদা প্রদান করে তেনেহলে অসম রক্তাক্ত হব, তেনেকুৱা ধরনের তেখেতে একটা অনুভব রাখিছিলে বা তেখেতে একটা অনুভব করেছিল, সেইকাৰণে ছয় জনগোষ্ঠীর জনজাতি মর্যাদা প্রদান করা নাই আজি তেখেতে। কিন্তু মিচিং সাহিত্য শাসিত পরিষদের নির্বাচন হলে এই পরিষদীয় যে সমষ্টি তেখেতলোকে লবলে গৈ আছে, আগতে ৩৬টাৰ পৰা এতিয়া ৪০টা কৰি তেওঁলোকে যে সংখ্যা গরিষ্ঠ দেখাব বিচাৰিছে বা অনামিসিং সকলক তেওঁলোকৰ পৰিষদৰ ভিতৰ লব বিচাৰিছে, ইয়াৰ পিছত কি ৰক্তাক্ত পৰিবেশ নহব বুলি তেখেতে ভাবি ললে নেকি? ইয়াৰ পিছত কি আমাৰ মাজত ভাতৃঘাতী সংঘৰ্ষ নহব বুলি তেখেতে চূড়ান্তভাৱে সিদ্ধান্ত লৈছে নেকি? যদি সিদ্ধান্ত লৈছে এয়া ভুল ভাবিছে, কাৰণ আমাৰ জনসাধাৰণে অতি ভয় খাইছে, অতিকৈ ভয় খাইছে যে আমি মিচিং সাহিত্য শাসিত পৰিষদৰ ভিতৰত থাকিলে আমাৰ লোকচান হ'ব, আমাৰ খেতি বাতিবিলাক যদি তেখেতলোকৰ ওচৰলৈ গুচি যায় তেনেহ'লে আমি লোকচান হ'ম, আমাৰ জাতিটো শেষ হ'ব, আমাৰ ভেটি নাইকিয়া হ'ব, আমাৰ মাটি নাইকিয়া হ'ব। এই কথাখিনি অনামিসিং ৰাইজে বুজি উঠিছে আৰু সেইকাৰণে আমি অভিযোগ দিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।